শিক্ষকসকল আৰু অংগনবাড়ী কৰ্মীসকল, মই ডক্টৰ অৰুণিমা মৰা, এছিষ্টেণ্ট প্ৰফেচাৰ, ডিচিপ্লিন অফ এডুকেশ্যন, কে কে হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটি। মই ইতিমধ্যে আপোনালোকৰ লগত আপোনালোকৰ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন যি কোৰ্চ, তাৰ মই কেইবাটাও অধ্যায় আলোচনা কৰিছোঁ। আৰু মই আকৌ আজি পুনৰবাৰৰ কাৰণে এটা নতুন অধ্যায় লৈ আপোনালোকৰ আগত উপস্থিত হৈছোঁ। আৰু মই পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ আজিৰ নতুন অধ্যায়ৰ নতুন আলোচনাৰ প্ৰথম খণ্ডলৈ স্বাগতম জনাইছোঁ। আৰু আমি ইয়াৰ আগৰ আলোচনাত আমি আলোচনা কৰিছিলোঁ যে বিশেষভাৱে প্ৰয়োজন থকা, সহায়ৰ প্ৰয়োজন থকা শিশুসকলৰ বিষয়ে। আৰু আজি আমি আলোচনা কৰিম যে ৱৰ্কিং উইথ পেৰেণ্টছ, অৰ্থাৎ পিতৃ মাতৃ বা অভিভাৱকৰ সৈতে যি শিক্ষকে কৰিব লগা বা ৰাখিব লগা সম্পৰ্ক, তাৰ বিষয়ে। সেয়ে আমি আজিৰ এই অধ্যায়ৰ প্ৰথম খণ্ড আলোচনা কৰিম। তাত মই কেতবোৰ আপোনালোকে আৰু আপোনালোকে জানিব লগা আৰু আপোনালোকৰ যি শিক্ষকতা বৃত্তি, তাৰ লগত অতিকৈ প্ৰয়োজনীয় কেতবোৰ কথা মই আলোচনা কৰিম, য'ত আপোনালোকে অভিভাৱকসকলৰ লগত ল'ৰা ছোৱালীক বুজিবলৈ কিদৰে সম্পৰ্ক স্থাপন কৰিব। আহক আমি আজিৰ পাঠৰ আলোচনাৰ ফালে আগবাঢ়ো। এই পাঠটি আলোচনা কৰাৰ পূৰ্বতে মই কেতবোৰ অবজেক্টিভ, মানে লক্ষ্য উদ্দেশ্য, পাঠটোৰ আঁৰত থকা লক্ষ্য উদ্দেশ্যসমূহৰ বিষয়ে মই আপোনালোকক জনাই দিওঁ যে আপোনালোকে পাঠটি আলোচনা কৰাৰ অন্তত যি পিতৃ মাতৃ, আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰীৰ লগত আপোনালোকে ডেইলি বেচিছত সিহঁতৰ লগত অতিবাহিত সময় অতিবাহিত কৰি আহিছে, সিহঁতক আপোনালোকৰ যথেষ্ট সিহঁতৰ ভীতি গঢ়োতে আপোনালোকৰ যথেষ্ট বৰঙণি আছে। এটা শিশুৰ জীৱনত আপোনালোকে এজ এ প্ৰি স্কুল টিচাৰ আপোনালোকৰ যথেষ্ট অৰিহণা আছে শিশুসকলৰ ভৱিষ্যত নিৰ্মাণৰ ক্ষেত্ৰত। আৰু সেয়ে এই অৰিহণা দিওঁতে, এই কণ্ট্ৰিবিউশ্যনত যাতে আপোনালোকে আৰু সফল হয়, তাৰ কাৰণে এই অধ্যায়ৰ পৰা আপোনালোকে গম পাব যে সেই ল'ৰা ছোৱালীবিলাকৰ, সেই শিশুসকলৰ মাক দেউতাকৰ লগতো আপোনালোকে সিহঁতক বুজিবৰ কাৰণে কিদৰে সম্পৰ্ক স্থাপন কৰিব। তাৰ পাছতে আপোনালোকে শিশু মনোবিজ্ঞান, সেই সম্পৰ্কেতো আপোনালোকে জানিবই লাগিব। তাৰ বাহিৰেও এনেকুৱা কিছুমান আপোনালোকে ক্লাছৰুমত যে প্ৰব্লেম কিছুমান পায়, মই যি বিশেষভাৱে প্ৰয়োজন হোৱা শিশু তেওঁলোকৰ সেই আলোচনাত মই কৈছিলোঁ যে বিশেষভাৱে প্ৰয়োজন হোৱা শিশুসকলৰ কেতবোৰ অক্ষমতা থাকে আৰু সেই অক্ষমতাৰ কাৰণে সিহঁতক সহায়ৰ দৰকাৰ হয়। আৰু সেই সহায় আগবঢ়াবলৈ যাওঁতে আপোনালোকৰ যথেষ্ট দায়িত্ব আছে, আৰু সেই সহায়ৰ যাতে ফল আপোনালোকে ভালদৰে পায় বা সেই সহায়ে যাতে শিশুক আগবাঢ়ি লৈ যোৱাত আৰু অলপ বেছিকে সহায় কৰে, তাৰ কাৰণে আপোনালোকৰ আন এটা দায়িত্ব হৈছে যে সিহঁতৰ পিতৃ মাতৃসকলক জনাটো, সিহঁতৰ পিতৃ মাতৃসকলৰ লগত সম্পৰ্ক স্থাপন কৰাটো, আৰু সেই পিতৃ মাতৃসকলৰো যি মনোবৈজ্ঞানিক দৃষ্টিভংগী, সেই সম্পৰ্কেও আপোনালোকে কিছু জ্ঞান লাভ কৰিব লাগিব। আৰু এই অধ্যায়ৰ যোগেদি সেই কথাও উল্লেখ কৰা হৈছে। তাৰ পাছতে এই অধ্যায়ত আপোনালোকে শিকিব পাৰিব বা জানিবলৈ পাব যে আপুনি শিশুসকলৰ অভিভাৱক, পিতৃ মাতৃৰ লগত কেনেকুৱা ধৰণে সম্পৰ্ক স্থাপন কৰিব, যোগাযোগ কৰিব, তাৰ কিছুমান পথ আপুনি চিনাক্ত কৰিব পাৰিব, জানিব পাৰিব। আৰু শেষত আপোনালোকে
আৰু এটা গুৰুত্বপূৰ্ণ কথা কি জানিব যে যিবোৰ পিতৃ মাতৃ যিবোৰ পিতৃ মাতৃৰ ল'ৰা ছোৱালী বিশেষভাৱে প্ৰয়োজন থকা বা কেতবোৰ অক্ষম কেতবোৰ দিশত তেওঁলোক অক্ষম শিশুসকল সেই শিশুসকলৰ পিতৃ মাতৃক আপোনালোকে কিদৰে গাইডলাইন দিব কিদৰে সেই পিতৃ মাতৃৰ মনোবল আপোনালোকে প্ৰদান কৰিব যাতে তেওঁলোকে নিজৰ শিশুটোক অৱহেলা নকৰে আৰু শিশুটোক সমানে শিক্ষা প্ৰদান কৰি তাক আগুৱাই লৈ যায় আহক এইখিনি কথা আপোনালোকে পাঠটিৰ অন্তত আয়ত্ত কৰিব পাৰিব আৰু আজিৰ আমি আলোচনাৰ মূল বিষয়বস্তু হৈছে যে পিতৃ মাতৃৰ লগত আপোনাৰ শিক্ষক হিচাপে যোগাযোগ তথা সম্পৰ্ক স্থাপন বা পিতৃ মাতৃৰ লগত কাম কৰাৰ গুৰুত্ব অতিকৈ গুৰুত্বপূৰ্ণ এইটো কথা চাইকলজিৰ ফালৰ পৰাও বা আপোনাৰ শিক্ষক হিচাপে বা অভিভাৱকসকলৰ চাইকলজি বা মনোবিজ্ঞানৰ ফালৰ পৰাও অতি গুৰুত্বপূৰ্ণ কথা সেই সম্পৰ্কে মই আমি চমু আলোচনা আগবঢ়াম তাৰ পাছতে আপোনালোকে আজিৰ আলোচনাত আৰু এটা গুৰুত্বপূৰ্ণ কথা গম পাব সেইটো হৈছে হাইলাইট দ্য চাইকলজি অফ দ্য পেৰেণ্টছ অৰ্থাৎ যে যিবোৰ পিতৃ মাতৃয়ে শিশুসকলৰ কাৰণে শিশুসকলৰ কেতবোৰ অসুবিধা অক্ষমতাৰ কাৰণে কেতবোৰ সমস্যাত ভোগে সেই অভিভাৱকসকলৰ যি মনোবৈজ্ঞানিক দিশটো সেইটো আপোনালোকে জনাটো উচিত আৰু কি হয় কেনেকে জানিব তাৰ বিষয়ে আমি আলোচনা সেয়ে আলোচনাৰ ফালে আমি আগবাঢ়ো এতিয়া প্ৰথমতে মই ক'ব বিচাৰোঁ যে আপুনি শিক্ষক হিচাপে মই কেইবাবাৰো মোৰ বেলেগ বেলেগ আলোচনাত আপোনালোকৰ লগত মই কেইবাটাও অধ্যায় ইতিমধ্যে আলোচনা কৰিছো আৰু সেই আলোচনাসমূহত সংগতি যদি আছে তেতিয়াহলে মই উল্লেখ কৰিছো যে আপুনি শিক্ষক হিচাপে আপুনি ল'ৰা ছোৱালীৰ আপোনাৰ কৰ্তব্য হৈছে শিশুসকলক আপুনি আগুৱাই লৈ যোৱা আৰু সেই শিশুসকলক আপুনি আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত আপুনি প্ৰথমতেই শিশু মনোবিজ্ঞান আৰু শিশুৰ বিভিন্ন দিশসমূহৰ বিষয়ে জ্ঞান লাভ কৰিব লাগিব আৰু যেতিয়া আপুনি এজন শিক্ষক আপুনি এটা সময়তে অকল এজন শিশুৰ লগতে আপুনি ডিল নকৰে আপুনি হয়তো মিনিমাম 20 জন শিশুৰ লগত আপুনি একে সময়তে এট এ টাইম আপুনি সিহঁতক সময় দিব লগা হয় আপুনি মনোযোগ দিব লগা হয় প্ৰত্যেককে কাৰণ এটা শ্ৰেণীকোঠাত প্ৰত্যেকজন শিশু প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰে দে হেভ ইকুৱেল ভেলু সমান অধিকাৰ সমানেই সিহঁতক আপুনি গুৰুত্ব দিব লাগিব আৰু সিহঁতক সমানভাৱে আগুৱাই লৈ যোৱাত সহায় কৰিব এটা ধৰক আপোনাৰ শিক্ষক হিচাপে আপোনাৰ এনেকুৱা মনোভাৱ হ'ব নালাগে যে যিটো শিশুৱে অলপ পাৰিছে আপুনি অনুভৱ কৰিছে যে সেই শিশুটোৱে ভৱিষ্যত জীৱনত আগুৱাই যাব পাৰিব বা বেলেগ শিশুতকে সি অলপ বেছি ব্ৰিলিয়েণ্ট এবাৰ আপুনি কথা কৈছে শিকি গৈছে বাকী শিশুসকলক আপুনি বাৰে বাৰে ক'ব লগা হৈছে এনেকুৱা ধৰণৰ শিশুৰ কাৰণে আপুনি অধিক মনোযোগ দিলে নহব আপুনি শিক্ষক হিচাপে এটা শিশুৱে যদি বা দুটা শিশুৱে বা 3-4টা শিশুৱে বা 10 জন শিশুৱে যদি আয়ত্ত ভালকে কৰিব পাৰিছে বাকী 10 জনে বা বাকী 5 জনে তাৰে ভিতৰত আকৌ 2 জনে একেবাৰেই কৰিব পৰা নাই কিয় কৰিব পৰা নাই সেইটো কথাৰ প্ৰতি আপুনি লক্ষ্য ৰাখিব লাগিব আপুনি পৰাসকলকে অতি গুৰুত্ব দি আগুৱাই নি অকল নোৱাৰাসকলক সিহঁতক নেগলেক্ট কৰিলে নহব আপুনি শিক্ষক হিচাপে সেইটো আপোনাৰ আটাইতকৈ প্ৰধান দায়িত্ব যে প্ৰত্যেক শিশুকে সমান ভেলু দিয়া সেইকাৰণে
আপুনি কি কৰিব লাগিব যে শিশুসকলৰ বিষয়ে ইউ হ্যাভ টু কালেক্ট ইনফৰমেশ্যন, মানে সিহঁতৰ বিষয়ে আপুনি জানিবলগীয়া কিছুমান কথা আহৰণ কৰিব লাগিব। সেইকাৰণে এই ক্ষেত্ৰত পিতৃ মাতৃসকলেই হৈছে আটাইতকৈ নিৰ্ভৰশীল নিৰ্ভৰযোগ্য উৎস য'ৰ পৰা আপুনি এটা শিশুৰ বিষয়ে আপুনি অধিক তথ্য আহৰণ কৰিব পাৰিব যে শিশুটো কেনেকুৱা কেনেকুৱা পৰিৱেশত ডাঙৰ দীঘল হৈছে। সাধাৰণতে আপোনালোকে এটা কথা মন কৰিব যে এটা শিশু ডাঙৰ দীঘল হোৱাত তাৰ ঘৰখন, তাৰ ঘৰৰ পৰিৱেশ, তাৰ পিতৃ মাতৃ, তেওঁলোকৰ বা হেৰিডিটৰী ফালৰ পৰা মানে জেনেটিক ফালৰ পৰা কি হয় যে তেওঁবোৰ প্ৰভাৱ পৰে। সিহঁতক কি কৰে যে সিহঁতৰ স্বভাৱ চৰিত্ৰ গঠন বা সিহঁতৰ আচৰণৰ গঠন ইত্যাদিৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলায়। সেয়ে এটা শিশুৱে যেনেকুৱা ধৰণৰ আচৰণ কৰে, কাৰণ প্ৰত্যেকটো শিশুৱে বেলেগ বেলেগ পৰিৱেশৰ পৰা ডাঙৰ দীঘল হৈ আহে আৰু বিদ্যালয়ত সিহঁতৰ যিবোৰ আচৰণ বা সিহঁতৰ যিবোৰ অক্ষমতা বা সিহঁতৰ যিবোৰ কোৱালিটিজ কেপেবিলিটিজ সিহঁতৰ ভিতৰত সুপ্ত হৈ থাকে, সেইবোৰ উলিয়াই নিয়াত কি হয় ঘৰখনৰ যথেষ্ট প্ৰভাৱ আছে। সেয়ে আপোনালোকে শিক্ষক হিচাপে যিখন ঘৰত যিটো পৰিৱেশত শিশুসকল ডাঙৰ দীঘল হৈছে সেই বিষয়ে আপোনালোকে জানিব লাগিব। আৰু জানিবলৈ যাওঁতে আটাইতকৈ নিৰ্ভৰযোগ্য উৎস কি হব যে শিশুসকলৰ অভিভাৱক, শিশুসকলৰ পিতৃ মাতৃ। আপুনি শিক্ষক হিচাপে সিহঁতৰ তথ্য আহৰণ কৰিবই লাগিব আৰু তথ্য আহৰণ কৰিবলৈ যাওঁতে আপোনালোকে গুৰুত্বপূৰ্ণ দিশটো হ'ল কিদৰে সেই শিশুসকলৰ পিতৃ মাতৃৰ লগত যোগাযোগ স্থাপন কৰিব। সেয়ে এই অধ্যায়ত যিহেতু আপোনালোক শিশুৰ সৰ্বতো দিশৰ বিকাশৰ লগত জড়িত, সেই সৰ্বতো দিশৰ বিকাশ সাধন কৰোঁতে আপোনাৰ অভিভাৱকৰ লগত কৰিব লগা বা অভিভাৱক সম্পৰ্কে আপোনাৰ থকা যি দায়িত্ব, যি কৰ্তব্য, তাৰ বিষয়ে আমি আলোচনা কৰিম। আৰু ইয়াৰ উপৰিও যে আপুনি শিক্ষক হিচাপে এইটো কথাৰ প্ৰতি সজাগ হ'ব লাগিব যে এটা শ্ৰেণীকোঠাত প্ৰত্যেক শিশুৱে একে নহয়, দে আৰ নট ইকুৱেল নহয়। কিছুমান স্পেচিয়েল বিশেষভাৱে অক্ষম বা বিশেষভাৱে সহায়ৰ প্ৰয়োজন হোৱা শিশু, যাক কিছুমান স্পেচিয়েল কেয়াৰৰ দৰকাৰ হয়, সেইকাৰণে এজন শিক্ষক হিচাপে আপোনাৰ দায়িত্বটো কি যে যোনটো শিশুক যেনেকুৱা ধৰণে আপুনি মৰম চেনেহ কেয়াৰ চিম্পেথি আপুনি প্ৰদান কৰিব দৰকাৰীখিনি প্ৰদান কৰিব লাগিব, সেইমতে আপুনি যাবলৈ হলে আপোনাৰ কাৰণে কি হ'ব যে প্ৰথমতে শিশুৰ মনোবিজ্ঞান, শিশুৰ বেলেগ বেলেগ ষ্টেজত, বেলেগ বেলেগ ডেভেলপমেণ্টেল ষ্টেজত যি বিকাশ বা সিহঁতৰ আচৰণ সেই সম্পৰ্কে আপুনি জানি ল'ব লাগিব। আৰু আপুনি আটাইতকৈ দৰকাৰী কথাটো হ'ল যে যিসকল শিশুক সহায়ৰ বেছিকৈ প্ৰয়োজন সেইসকল শিশুক আপুনি গাইডেঞ্চ কেনেকে দিব, সহায় কেনেকে কৰিব, সিহঁতক যদি কৰিব লগা হয় কাউন্সিলিং কেনেকে কৰিব, সিহঁতৰ পিতৃ মাতৃকো আপুনি কেনেকে ছাপোৰ্ট দিব, এইখিনি অতি গুৰুত্বপূৰ্ণ কথা। সেয়ে আমি এই অধ্যায়ত এই গুৰুত্বপূৰ্ণ কথাখিনিয়ে আলোচনা কৰিম বুলি আপোনালোকৰ কাৰণে এই অধ্যায়টো যুগুত কৰা হৈছে। তাৰ পাছত মই এতিয়া আমি আলোচনাৰ মূল কথালৈ আহো যে সিগনিফিকেন্স অফ ৱৰ্কিং উইথ পেৰেণ্টছ, যে পিতৃ মাতৃৰ লগত কাম কৰাৰ বা সম্পৰ্ক স্থাপন বা যোগাযোগ স্থাপনৰ যি গুৰুত্বতা, যি
ইম্পৰ্টেন্স তাৰ বিষয়ে মই আপোনালোকৰ আগত কম। প্ৰথমতে যে এনেকুৱা নহয় যে আমাৰ সাধাৰণতে আমাৰ সমাজত দেখা যায় বা আপোনালোকেও হয়তো পাইছে যে কেনেকুৱা সব অভিভাৱকে শিক্ষিত নহয় বা শিক্ষিত হলেও এনেকুৱা হয় যে সিহঁতে সিহঁতৰ যে শিশুসকলৰ যি গুৰুত্বতা মানে আৰ্লি চাইল্ডহুড ষ্টেজটো শিশুকালৰ সেই সময়ৰ সময়টো কিমান গুৰুত্বপূৰ্ণ বা সিহঁতক আমি সেই শিশুকাল চোৱা কেনেকৈ আমি যত্ন লৈ লালন পালন কৰি সিহঁতক ডাঙৰ দীঘল কৰিম সেই সময়চোৱাক আমি কেনেকৈ আমি সিহঁতক ছাপোৰ্ট দিম সেইটো অতি গুৰুত্বপূৰ্ণ কথা। আৰু বহু ক্ষেত্ৰত দেখা যায় যে অকল ইলিটাৰেট পেৰেণ্টছ বুলিয়ে মই কোৱা নাই, যে মই কৈছো যে ধৰক 40% 30% পেৰেণ্টছৰ এনেকুৱা ধৰণৰ এৱাৰনেছ নাথাকে বিভিন্ন সমস্যাৰ কাৰণে, ঘৰুৱা সমস্যা, অৰ্থনৈতিক সমস্যা বা বেলেগ বেলেগ ধৰণৰ সমস্যাৰ কাৰণে হয়তো সেই সময়খিনিত শিশুটোক নুবুজিবও পাৰে, সেই সময়খিনিত শিশুটোক দিব লগা যত্ন দিয়াত কেতবোৰ ত্ৰুটি ৰৈ যাব পাৰে। আৰু সেইকাৰণে শিক্ষক হিচাপে আপোনাৰ এই ক্ষেত্ৰত দায়িত্ব আছে। আৰু এইটো কথাও এটা গুৰুত্বপূৰ্ণ কথা যে প্ৰত্যেক মাক দেউতাকৰ কাৰণে যদি ল'ৰা ছোৱালীয়ে এনেকুৱা ধৰণৰ কিছুমান এবনৰ্মেল বিহেভ কৰিছে কি যোনবোৰ পটককে আইডেণ্টিফাই কৰাটো ইমান সহজ নহয়, সেই তেনেকুৱাবোৰ ক্ষেত্ৰত প্ৰত্যেক অভিভাৱকৰ কাৰণে সহজ নহয় যে সিহঁতৰ শিশুসকলৰ আচৰণ মানে ক্ৰিটিচাইজ কৰাটো বা অবজাৰ্ভ কৰাটো। আৰু বহু ক্ষেত্ৰত যিহেতু এনেকুৱা শিক্ষাখণ্ডৰ লগত বহুতো অভিভাৱক জড়িত নহয়, সেইকাৰণে সিহঁতৰ যি চাইকলজি, সিহঁতৰ যি মনোবৈজ্ঞানিক দৃষ্টিভংগী, সেইবোৰৰ বিষয়ে বহুতো অভিভাৱক দে আৰ নট মানে কেনেকুৱা ধৰণে মই ক'ব বিচাৰিছো যে ইমান পৰিচিত নহয় শিশু মনোবিজ্ঞান সম্পৰ্কে বা ল'ৰা ছোৱালীৰ সেই সময়ৰ কিছুমান ইউনিভাৰ্চেলাইজড কেৰেক্টাৰ্ছৰ কথা ইমান তেওঁলোকে নাজানে। সেইকাৰণে কি হয়, শিক্ষকৰ এই ক্ষেত্ৰত কেতবোৰ দায়িত্ব আহি পৰে। প্ৰত্যেকটো শিশুকে ইজনে সিজনৰ লগত কম্পেয়াৰ কৰি সিহঁতৰ আচৰণ, সিহঁতৰ বিহেভিয়াৰ গোটেই বস্তুখিনি চালি জাৰি চাই সিহঁত কেনেকুৱা সেইটো আইডেণ্টিফাই কৰা শিক্ষকৰ দায়িত্ব আহি পৰে। আৰু সেই চিহ্নিত কৰিবলৈ যোৱা কামতে কি হয় যে শিক্ষকে যোগাযোগ কৰিব লগা হয় অভিভাৱকসকলক। কিয়নো যোগাযোগ কৰিব লগা হয়, কিয় যে প্ৰত্যেকটো শিশুৰ বিভিন্ন দিশসমূহ বা বিভিন্ন যিটো পৰিৱেশত ডাঙৰ দীঘল হৈছে সেই পৰিৱেশটো সম্পৰ্কে কেতবোৰ তথ্য আহৰণ কৰি যিয়ে শিশুটিক প্ৰভাৱ পেলাইছে, ভাল ব্যৱহাৰতেই হওক বেয়া ব্যৱহাৰতেই হওক ভাল আচৰণতেই হওক বেয়া আচৰণতেই হওক যি ধৰণে শিশুটো প্ৰভাৱিত হৈছে সেই প্ৰভাৱসমূহৰ বিষয়ে জানিবৰ কাৰণে কি কৰিব লাগিব শিক্ষকে, যে আপুনি শিক্ষক হিচাপে আপোনাৰ দায়িত্ব যে পিতৃ মাতৃৰ লগত সম্পৰ্ক যোগাযোগ স্থাপন কৰা, যে কিয় শিশুটো এনেকুৱা বা আচৰণ ভাল আচৰণ বেয়া বা ইনট্ৰোভাৰ্ট একো কথা নকয়, নগৰ ল'ৰা ছোৱালীৰ লগত মিলিব নোখোজে বা ল'ৰা ছোৱালী কি হয় যে আপুনি শিকাইছে শিক্ষা দিছে সিহঁতে আয়ত্ত বেছিকে কৰিছে সময়তকে, কিছুমানে হয়তো কমকে কৰিছে, আপুনি সেইকাৰণে কি কৰিব লাগিব একৰ্ডিং টু দেয়াৰ নিডছ, সিহঁতৰ যি প্ৰয়োজন সেইমতে আপুনি শিক্ষক হিচাপে সিহঁতক গাইডেঞ্চ দি পেলাই লৈ যাব লাগিব। আপোনাৰ একদম আটমষ্ট ৰেছপনচিবিলিটি আপোনাৰ শিক্ষক হিচাপে। সেয়ে সেইটো কাম কৰিবলৈ যাওঁতে আপুনি অভিভাৱকৰ সহায় ল'বই লাগিব। জন্মৰে পৰা অভিভাৱকে শিশুটোৰ লগত থাকে, পিতৃ মাতৃ শিশুটোৰ লগত থাকে, তেওঁ শিশুটোক ভালদৰে জানিব। সেইকাৰণে আপোনাৰ দায়িত্ব যে সেই পিতৃ মাতৃসকলৰ বা অভিভাৱকসকলৰ লগত আপুনি সংযোগ স্থাপন কৰিব লাগিব, তেওঁলোকক কোঅপাৰেশ্যন কৰিবলৈ আপুনি মটিভেটেড কৰিব লাগিব, এইটো আপোনাৰ
অতি গুরুত্বপূর্ণ দায়িত্ব হয় এই ক্ষেত্রত। আর যেতিয়া আপনি পিতৃ মাতৃ সকল বা অভিভাবক সকলক ইনভলভ করাব শিক্ষার ক্ষেত্র বা লড়া ছাড়ির শিক্ষার ক্ষেত্র, ই কি করব যে অভিভাবক সকলক সজাগ করব আর অভিভাবক সকলক সহায় করব যে ফর ফিউচার ডেভেলপমেন্ট মানে যে ভবিষ্যতের যে বিকাশ তার উপর অভিভাবক সকলের করবলগা কি আছে সেই বিষয়ে অভিভাবক সকল সজাগ হব জানিব পারিব। তার উপরও শিক্ষক সকলের কি করিব পারিব যে অভিভাবক সকলের সহযোগত যেহেতু আমার আমি স্কুল বিলাক বা কলেজেই হোক বা ইউনিভার্সিটিয়ে হোক ফ্রম প্রি প্রাইমারি স্কুল আপ টু ইউনিভার্সিটি আপনার অঙ্গনবাড়ি কেন্দ্রের পর একদম হায়ার এডুকেশনলকে প্রত্যেকটা এডুকেশনাল অনুষ্ঠান মানে ইনস্টিটিউশন এডুকেশনাল ইনস্টিটিউশন শিক্ষানুষ্ঠান সমূহ আমার সমাজের কি হয় সেই শিক্ষানুষ্ঠান সমূহের উপর সমাজের আশা আকাঙ্ক্ষা সকল নির্ভর করে। সেই কারণে আপনি শিক্ষক হিসাবে সমাজের আশা আকাঙ্ক্ষাবুর বাস্তব ক্ষেত্র আপনি সেখানে সফল করবর কারণে কি করব লাগিব সমাজের কমিউনিটির বা সেই লড়া ছোৱালীর পিতৃ মাতৃ সকলের আপনি সহায় খুঁজিব লাগিব তেওঁলোকক সেই বিদ্যালয়খনের লগত আপনি তেওঁলোকৰ সহযোগিতা কামনা করব লাগিব আর তেওঁলোক যাতে সহযোগ করবলে আগবাড়ি আহে তার কারণে আপনি তেওঁলোকক সজাগ করে তুলিব লাগিব। সেই কারণে এই ক্ষেত্র আপনার যদি কিবা লড়া ছোৱালীৰ ক্ষেত্রে সমস্যা দেখে কি কারণে হয়েছে সেই সমস্যাটো ডায়গনোসিস করবলে যে আমি বেমার বেলেগ বেলেগ কি বেমার হয়েছে আপনার ধর পেটর অসুখ হয়েছে বা পেটর বিষ হয়েছে কি কারণে হয়েছে সেটা জানিবলে আমাক ডক্টরে বেলেগ ধরনের টেস্ট দিয়ে টেস্ট বিলাকৰ সহায়ত বেমারটা ধরা পড়ে। ঠিক তেনেদরে আপনি পিতৃ মাতৃ সহযোগত লড়া ছোৱালীৰ কি প্রবলেম হয়েছে কিয় হয়েছে সেটা আপনি ধরা পেলাব পারিব। ধরা যেতিয়া পেলাব তেতিয়াহে আপনি সেই প্রবলেমটোর বা সমস্যাটোর সমাধানের কারণে আপনি সহায়ের হাত আগবাব লাগিব। তারপরে যে আপনি যদি সেই কিছুমান পরিবেশত বা কিছুমান দিনত পিতৃ মাতৃকও আনি ক্লাসরুমত লড়া ছোৱালীৰ সৈতে বা লড়া ছোৱালীক সিহঁতৰ অবজার্ভ করবর কারণে মাতে তেতিয়াহলে কি হব লড়া ছোৱালীৰ কাষত বহার সুযোগ পাব সেইটো সময়ত পিতৃ মাতৃয়ে আর নিজের লড়া ছোৱালীক আচরণ কেনেকুৱা করেছে বা ঘরত যদি বেলেগ আচরণ করেছে স্কুলত আহি বেলেগ আচরণ করেছে এইবর কথা পিতৃ মাতৃ অবজার্ভ করবলে সক্ষম হব। তারপরে এনেকুৱাও হয় যে আপনি যেতিয়া শিশুসকলক আপনি ভালদরে অবজার্ভ করব লাগিব বা ভালদরে সিহঁতর সুস্বাস্থ্য বা মানসিক স্বাস্থ্য আপনি ভালদরে রাখিব লাগিব সেই ক্ষেত্রে আপনার অরিহণা আছে। আর সেই কারণে অভিভাবক সকলের লগত যদি আপনি একেলগে কাম করে বা অভিভাবক সকলের লগত এটা সু সম্পর্ক স্থাপনত আপনি সফল হয় তেতিয়াহলে কি হব শিশুসকলের যেখিনি স্ট্রেংথ আর উইকনেস মানে আমার প্রত্যেক মানুষেরই কিছুমান কি থাকে কেতবোর দখল থাকা দিশ থাকে আর কেতবোর আমি একেবারে বেয়া কিছুমান স্ট্রেংথ থাকে কিছুমান উইকনেস থাকে কিছুমান ক্ষেত্র আমার ভাল দখল থাকে কিছুমান ক্ষেত্র আমার দুর্বলতা থাকে সেই কারণে আপনি সেই বস্তুবুর সেই বিষয়ে তথ্য আহরণ করবলে সক্ষম হব বা যে পরিবেশের পর শিশুসকল আহিছে সেই পরিবেশে কেনেকে শিশুসকলের উপর প্রভাব বিস্তার করেছে সেই সম্পর্কে আপনি জানিব কেবল পিতৃ মাতৃর পর। সেই কারণে আপনি পিতৃ মাতৃর লগত আপনার যোগাযোগ স্থাপন অতিকৈ প্রয়োজনীয়। তারপরে পিতৃ মাতৃ বা অভিভাবক সকলে হয়েছে একমাত্র উপায় যার সহায়ত আপনাদের শিশুসকলক ভালদরে গাইডেন্স কাউন্সেলিং দি বা যে ক্ষেত্র শিশুসকল আগরণা সেই ক্ষেত্র সিহতক ফেসিলিটি বিলাক দি সুবিধা সমূহ দি সিহতক আগবাই লো যাব পারিব। ধরক উদাহরণস্বরূপে কোনোবা এজন শিশুর হয়তো এনেকুৱা থাকিব পাৰে যে তেওঁ খেলার ক্ষেত্র ভাল কোনোবা এজন লিখা পড়ার ক্ষেত্র ভাল বা কোনোবা এজনে গান গোয়াত ভাল সেই আপনি প্রতিভা সমূহ চিনাক্ত করব পাৰিব তেতিয়াহে যেতিয়া আপনি অভিভাবকৰ লগত সু সম্পর্ক এটা স্থাপনত সফল হব।
তাৰ পাছতে কি হয় যে আপুনি কেতবোৰ ক্ষেত্ৰত বা শিশুসকলৰ সমস্যাসমূহৰ ক্ষেত্ৰতে অভিভাৱকসকল হয়তো সজাগ নহ'ব পাৰে আৰু সেইকাৰণে আপুনি অভিভাৱকসকলক সজাগ কৰিব লাগিব যাতে আপুনি যিখিনি দায়িত্ব শিশুসকলক আগবঢ়াই লৈ যাবলৈ আপুনি কৰিছে সেই দায়িত্বসমূহ বুজি যাতে পিতৃ মাতৃয়েও সহায় কৰে আপোনাক বা সেইমতে ঘৰতো পিতৃ মাতৃয়ে ল'ৰা ছোৱালীক পৰিৱেশ দিয়াত সক্ষম হয় তাৰ কাৰণে আপুনি পিতৃ মাতৃসকলক কি কৰিব লাগিব অভিভাৱকসকলক সজাগ কৰিব লাগিব সেইকাৰণে আপুনি তেওঁলোকৰ লগত তাৎসাত থাকিব লাগিব তেওঁলোকৰ লগত যোগাযোগ স্থাপনত থাকিব লাগিব তাৰপাছত যোগাযোগ স্থাপন কৰিলেই বাৰু কিন্তু এনেকুৱা কিছুমান হয় এনেকুৱা কিছুমান আপোনাৰ সমস্যা আহিব পাৰে প্ৰত্যেকটো শিশু আমাৰ শ্ৰেণীকোঠাত বেলেগ বেলেগ বা অকল শ্ৰেণীকোঠাত বুলি নহয় প্ৰত্যেকটো শিশুৱেই জন্মৰ পৰা প্ৰত্যেকজন মানুহ জন্মৰ পৰা ইটো সিটোৰ পৰা একদম বেলেগ আৰু সেইকাৰণে এনেকুৱা কিছুমান আপোনালোকে সমস্যা পাব পাৰে যে কিছুমান শিশু বিশেষভাৱে অক্ষম মই এটা অধ্যায়ত আপোনালোকৰ লগত আলোচনা কৰিছো বিশেষভাৱে সহায়ৰ প্ৰয়োজন হোৱা শিশুসকলৰ যিটো অধ্যায় মই আপোনালোকৰ লগত আলোচনা কৰিছো তাত উল্লেখ কৰিছো যে আমাৰ বেলেগ বেলেগ অক্ষমতা থাকিব পাৰে শাৰীৰিক অক্ষমতা মানসিক অক্ষমতা শিক্ষাৰ ক্ষেত্ৰত অক্ষমতা আমাৰ থাকিব পাৰে সেইজনবোৰ অক্ষম শিশু আছে সেই শিশুসকলক আপুনি বাৰু নৰ্মেল শিশুখিনিক আপুনি এটা ধৰণে গাইডেঞ্চ দি পেলাই আগুৱাই লৈ গ'ল কিন্তু যোনখিনি অক্ষম সেই শিশুসকলৰ লগতো আপুনি ডিল কৰিব লাগিব পাৰে সেয়ে আপুনি সেই শিশুসকলৰ লগত যেতিয়া আপুনি শিক্ষা প্ৰদান ব্যৱস্থাটোত ব্ৰতী হ'ব তেতিয়াহ'লে আপুনি যোগাযোগ কৰিব লাগিব সেই শিশুসকলৰ পিতৃ মাতৃৰ লগত আৰু সেই শিশুসকলৰ পিতৃ মাতৃৰ লগত বা সেই শিশুসকলৰ পিতৃ মাতৃৰ লগত আপুনি যোগাযোগ কৰিব লগা এইকাৰণেই হ'ব যে সেই শিশুসকল সম্পৰ্কে সিহঁতৰ অক্ষমতা সম্পৰ্কে বা বিভিন্ন অক্ষমতাত পৰিৱেশৰ প্ৰভাৱ সম্পৰ্কে বা আমাৰ যি জেনেটিক কাৰণ সম্পৰ্কে আপুনি জানিবলৈ কাৰণে সেই শিশুসকলৰ পিতৃ মাতৃক আপুনি যোগাযোগ কৰিব লাগিব কিন্তু আমি যোগাযোগ কৰোঁতে এই কথাও মনত ৰাখিব লাগিব যে সেই শিশুসকলক লৈ সেই পিতৃ মাতৃসকলৰ মনোবৈজ্ঞানিক দৃষ্টিভংগী কেনেকুৱা যেতিয়া নিজৰ ল'ৰাটো বা ছোৱালীজনী লৈ আমাৰ প্ৰত্যেকৰে কিছুমান এক্সপেক্টেশ্যন থাকে আমি আশা কৰোঁ যে মোৰ ল'ৰা বা ছোৱালী ভাল মানুহ হওক ভালদৰে পঢ়ক ভালদৰে কিন্তু যেতিয়া এটা শিশু যেতিয়া অক্ষমতা লৈ পেলাই জন্মগ্ৰহণ কৰে আৰু যাহে লাহে যেতিয়া অক্ষমতাবিলাক মেজৰ হয় মানে বৃহৎ হয় তেতিয়াহ'লে কি হ'ব যে পিতৃ মাতৃৰ ক্ষেত্ৰত সেইটো পিতৃ মাতৃৰ মানসিক দিশটোত যথেষ্ট প্ৰভাৱ পেলাব সেইকাৰণে পিতৃ মাতৃসকলৰ এনে শিশুৰ ক্ষেত্ৰত তেওঁলোকৰ যি মনোবৈজ্ঞানিক বা মানসিক অৱস্থা সেই বিষয়ে আপুনি জানিব লাগিব সেয়ে যিবোৰ ল'ৰা ছোৱালীৰ বিশেষভাৱে অক্ষম তেওঁলোকে কি হব যে তেওঁলোকৰ অভিভাৱকসকলৰ দায়িত্ব বহুত থাকে একদম প্ৰথম পেঞ্চিলডাল হাতত গুচি দিয়াৰ পৰা সেই অভিভাৱকসকলে স্কুললৈ পঠোৱাৰ পৰা সেই অভিভাৱকসকলে কেনেকুৱা মনোভাৱ থাকে কেনেকুৱা ধৰণৰ ফিল কৰে বা কেনেধৰণে হয়তো কিছুমান অভিভাৱক সজাগ নহয় যে সেই শিশুসকলক কেনেধৰণে কি কৰিব যে কেয়াৰ কৰিব সেই ক্ষেত্ৰত আপোনাৰ দায়িত্ব আহি পৰে তেনেকুৱা ধৰণৰ অভিভাৱকসকলক শিকোৱাটো যে আপোনাৰ শিশুটো বা একচেপ্ট কৰি লোৱাটো যে মোৰ শিশুটো মোৰ এনেকুৱা এনেকুৱা ধৰণে মই তাৰ কেয়াৰ ল'ব লাগিব পজিটিভলি ল'ব লাগিব ধনাত্মক দিশত আমি দিশটো ল'ব লাগিব সেইকাৰণে এই ক্ষেত্ৰত আপোনাৰ যথেষ্ট অৰিহণা থাকিব বুলি মই ভাবো আৰু এনেকুৱা হয় যে যেতিয়া ল'ৰা ছোৱালীক নিজৰ ল'ৰা ছোৱালীৰ কিছুমান অক্ষমতা থাকে বা নিজৰ ল'ৰা ছোৱালী বিশেষভাৱে প্ৰয়োজন থকা শিশুৰ ক্ষেত্ৰত পৰে তেতিয়াহ'লে সেই পিতৃ মাতৃবিলাকে ডিপ্ৰেশ্যন ফ্ৰাষ্ট্ৰেশ্যন হতাশাত ভুগিবও পাৰে আৰু সেই সময়ত কি হয় সেই অভিভাৱকসকলৰ ক্ষেত্ৰত কিছুমান পজিটিভ ৰিইনফৰ্চমেণ্ট মানে ধনাত্মক দিশৰ দিশটো বা ধনাত্মক এটা মনোভাৱ আমি গঢ়ি তুলিব লাগিব পজিটিভ ফিলিং আৰু তাৰ কাৰণে এজন কাউন্সেলৰ হিচাপে আপুনি দায়িত্ব পালন কৰিব লাগিব
আৰু আপোনাৰ শিক্ষক হিচাপে সেই পজিটিভ মানসিকতাটো ধনাত্মক মানসিকতাটো গঢ়ি তোলাত আপোনাৰ দায়িত্ব থাকিব। আৰু কি হয় যে বহুতো অধ্যয়নৰ পৰা জনা গৈছে বা এটো প্ৰমাণিত হৈছে যে বহুতো অক্ষম শিশুৰ মাতৃৰ ক্ষেত্ৰত অধিক পৰিমাণে হতাশা দেখা যায়। সেয়ে এই হতাশ পিতৃ মাতৃবিলাকক কোনে বুজাব, কোনে তেওঁলোকৰ মানসিকতা পৰিৱৰ্তন আনিব? যিহেতু আমি এনেকুৱা এখন সমাজত আছো, সমাজৰ বেলেগ মানুহেও সেইখিনি লৈ আলোচনা কৰিব পাৰে যে তেখেতৰ ল'ৰা ছোৱালীৰটো এনেকুৱা, তেখেতৰ শিশুটো এনেকুৱা, বা তেখেতৰ শিশুটোৰ কেতবোৰ নেগলেক্ট কৰিব পাৰে ওচৰ চুবুৰীয়া বা বেলেগ, বা সেই শিশুটোৰ লগৰ ল'ৰা ছোৱালীয়ে তাৰ লগ নল'ব পাৰে। এনেকুৱা ক্ষেত্ৰত দেখা যায় যে অকল শিশুটোৰ ক্ষেত্ৰতেই নহয়, পিতৃ মাতৃ বা বিশেষকৈ মাতৃৰ ক্ষেত্ৰত এটা বিশেষ মানে মানসিক প্ৰভাৱ, নিগেটিভ এটা মানসিক প্ৰভাৱ পৰে। আৰু তাৰ কাৰণে এইটো শিক্ষকসকলৰ দায়িত্ব যে এনেকুৱা ধৰণৰ প্ৰব্লেম বা এনেকুৱা ধৰণৰ হতাশাজনক অৱস্থাৰ পৰা কেনেদৰে পিতৃ মাতৃসকলক সকাহ দিব। তাৰ পাছতে আপুনি শিক্ষক হিচাপে আপুনি সেইখিনি জানিব লাগিব, সেইখিনিৰ প্ৰতি আপুনি গুৰুত্ব দিব লাগিব। সেয়ে এই ক্ষেত্ৰত মই ক'ব খোজো যে শিক্ষক হিচাপে বা শিক্ষকতাৰ বৃত্তিটো আপোনালোকে নিজেও অনুভৱ কৰিছে যে অতি কঠিন কাম, কাৰণ আপুনি একেটা সময়তে আপুনি অভিভাৱকৰ দায়িত্ব পালন কৰিব লাগিব, আপুনি শিক্ষকৰ দায়িত্ব পালন কৰিব লাগিব, শিশুৰ লগত এজন বন্ধুৰ দৰে দায়িত্ব পালন কৰিব লাগিব, আৰু লগতে তেওঁলোকৰ পিতৃ মাতৃকো বুজাত, তেওঁলোকৰ মনোবৈজ্ঞানিক দৃষ্টিভংগী বুজাত, বা শিশু যি পৰিৱেশৰ পৰা আহিছে সেই পৰিৱেশটো বুজি উঠাত আপোনাৰ দায়িত্ব আছে। তাৰ পাছত আৰু এটা কথা, অতি গুৰুত্বপূৰ্ণ কথা, যে কিছুমান আপুনি দেখিব যে অভিভাৱক আছে যিসকলে তেওঁলোকৰ ল'ৰা ছোৱালীক বা তেওঁলোকৰ ল'ৰা ছোৱালী যদি স্কেটবোৰ্ড দিশত অক্ষম হয় বা বিশেষভাৱে তেওঁলোকৰ ল'ৰা ছোৱালীক যদি সহায়ৰ প্ৰয়োজন হয়, তেতিয়াহ'লে সেই অভিভাৱকসকলে ভাবিব পাৰে যে সেই ল'ৰা ছোৱালী তেওঁলোকৰ কাৰণে এটা বাৰ্ডেন, ইকনমিক বাৰ্ডেন, ফাইনেন্সিয়েল বাৰ্ডেন, সেই ল'ৰা ছোৱালীৰ কাৰণে এনেই টকা পইচা খৰচ হৈ আছে, সেইকাৰণে স্কুলৰ পৰা তেনে ল'ৰা ছোৱালীক লৈ পঢ়িব দিব নালাগে। সেইকাৰণে এই ক্ষেত্ৰত আপুনি শিক্ষক হিচাপে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব, আৰু এই ভূমিকা আপুনি কেনে গ্ৰহণ কৰিব লাগিব যে সেই যোনবোৰ এটিটিউড, মনোভাৱ, যে মোৰটো ল'ৰা ছোৱালীটো একো কৰিবই নাজানে, এনেকুৱা ধৰণৰ ফিজিকেলি হেণ্ডিকেপ, মেণ্টেলি এনেকুৱা ধৰণৰ তাৰ প্ৰব্লেম আছে, বা পঢ়াই থাকিলেও কিছুমান এডুকেশ্যনেলি শিক্ষাৰ ফালৰ পৰা কেতবোৰ সমস্যা আছে, পঢ়াই থাকিলেও নুবুজে দেখোন, বা তার বয়সৰ ল'ৰা ছোৱালীৰ নিচিনা দেখোন নহয়, কিছুমান কেৰেক্টাৰিষ্টিক্স বেলেগ আছে, এনেকুৱা ধৰণৰ কিছুমান সমস্যাৰ কাৰণে পিতৃ মাতৃৰ মনত হয়তো আহিব পাৰে তাক পঢ়াই শুনাই একো লাভ নাই, সেইকাৰণে মই স্কুলত নিদিওঁ, ঘৰতে থাকক, এনেকুৱা ধৰণৰ কিছুমান আমাৰ সাধাৰণতে দেখা যায়, গাঁও অঞ্চলৰ কিছুমান টিপিকেল মানসিকতা দেখা যায়। সেইকাৰণে এই ক্ষেত্ৰত আপুনি শিক্ষক হিচাপে আপোনাৰ একদম এটা ডাঙৰ দায়িত্ব যে সেই মানসিকতাবোৰ সমাজৰ পৰা, অভিভাৱকসকলৰ মন মগজুৰ পৰা আপুনি সেই ধৰণৰ মানসিকতাটো আপুনি আঁতৰাই সেই সমস্যাবোৰ আমি কেনেকে সমাধান কৰিম, সেই সমাধানৰ পথবোৰহে তেওঁলোকৰ আগত দাঙি ধৰাটো অতিকৈ গুৰুত্বপূৰ্ণ কথা। তাৰ পাছতে কি হয় যে শেষত আৰু এটা কথা, যেতিয়া তেওঁলোকৰ শিশু এজন বা কোনো পিতৃ মাতৃয়ে আইডেণ্টিফাই কৰি উলিয়াব পাৰিব যে স্পেচিয়েল নিডস বা বিশেষভাৱে প্ৰয়োজন থকা শিশু বুলি, তেতিয়া কি হয় বহুত পেৰেণ্টছে, অভিভাৱকে নেগলেক্ট কৰে সেই শিশুসকলৰ বিকাশ বৃদ্ধিৰ দিশটো, আৰু সেইকাৰণে অভিভাৱকসকলৰ
সেইটো জ্ঞান থকা উচিত বা অভিভাৱকসকল সেই সম্পৰ্কে সজাগ হোৱা উচিত যে সেই শিশুটোকো প্ৰপাৰ মানে ভালদৰে বিকাশত গুৰুত্ব দিব লাগিব আৰু সেইদৰে ভালদৰে বিকাশ প্ৰক্ৰিয়াটোক গুৰুত্ব দিলে সেই শিশুটোক স্পেচিয়েল কেয়াৰ দিলে যিটো প্ৰয়োজন হয় সেই প্ৰয়োজনখিনি পিতৃ মাতৃ বা বিদ্যালয়ৰ যোগেদি পূৰণ কৰিলে তেনেধৰণৰ শিশুকো আমি এটা স্বাস্থ্যকৰ জীৱন দিব পাৰোঁ বা মানসিকভাৱে বা শাৰীৰিকভাৱে সুস্বাস্থ্যৰ এটা জীৱন আমি সিহঁতক প্ৰদান কৰিব পাৰোঁ। সেই মানসিকতাটো পিতৃ মাতৃৰ লগত বা সমাজৰ বেলেগ মানুহৰ ক্ষেত্ৰতো যদি গঢ় লৈ উঠে তেতিয়াহ'লে আমাৰ বিভিন্ন ধৰণৰ সমস্যাসমূহ নোহোৱা হ'ব। আপোনালোকেও বিভিন্ন ধৰণৰ যি পৰিৱেশ নিজৰ ক্লাছৰুমৰ পৰিৱেশত বা সামাজিক পৰিৱেশত যিবোৰ কিছুমান এনেকুৱা ধৰণৰ ল'ৰা ছোৱালীৰ কাৰণে অসুবিধা পাইছে তাৰ সেইবোৰ নোহোৱা হ'ব। তাৰ কাৰণে আমি সমাজ সজাগ হ'ব লাগিব, অভিভাৱক সজাগ হ'ব লাগিব আৰু সেই সজাগতা আনিব লাগিব আপুনি শিক্ষক হিচাপে। আপুনি সেয়ে এই ক্ষেত্ৰত আপুনি কিদৰে অভিভাৱকসকলৰ লগত বা পিতৃ মাতৃৰ লগত বা সমাজৰ আন মানুহৰ লগত আপুনি কিদৰে যোগাযোগ স্থাপন কৰিব আৰু তেওঁলোকক কিদৰে সজাগ কৰিব বা তেওঁলোকৰ পৰা তথ্য আহৰণ কৰি কিদৰে শিশুটোৰ বিকাশ বা শৈক্ষিক ক্ষেত্ৰত আগুৱাই লৈ যাব ভালদৰে তাৰ ওপৰত আপুনি অধিক গুৰুত্ব প্ৰদান কৰিব লাগিব আৰু আপোনালোকে সেইটো নিজৰ অতি গুৰুত্বপূৰ্ণ দায়িত্ব হিচাপে লৈ আগবাঢ়িব লাগিব যাতে আপুনি এজন দায়িত্বশীল সমাজৰ ব্যক্তি লগতে দায়িত্বশীল শিক্ষক হিচাপে নিজক পৰিচয় দিব পাৰে। সেয়ে আজিৰ আলোচনাত মই এইখিনি কথা আপোনালোকৰ আগত লৈ আনিলো আৰু এই অধ্যায়েৰে আমি পৰৱৰ্তী খণ্ড আমি পৰৱৰ্তী দিনত আলোচনা কৰিম। নমস্কাৰ।